রাজ্যত চলি থকা বান পরিস্থিতির সময়তে আমার বংকোয়ালত মথাউরিটো ভাঙি প্রায় 72 খন মান গাঁৱৰ অসুবিধার সন্মুখীন হয়েছে, তেওঁলোকে দুর্যোগের সন্মুখীন হয়েছে। ভাঙি যাওয়া মথাউরিটো মন্ত্রী অতুল বৰা ডাঙরিয়া, বিধায়ক বিশ্বজিৎ ফুকন ডাঙরিয়া আমি সকলে পরিদর্শন করলো, রাইজরও অভাব অভিযোগের বুঝ ললো। বহুজনের ঘর ভাঙিছে, স্কুল কলেজের ক্ষতি সাধন হয়েছে, থকার অসুবিধা হয়েছে, কারোবার মার্কশিট আদি পানিত উটি গেছে, যার যিমান অসুবিধা আছে গোটেইখিনি মই শুনিলো। আৰু যি ধরনে পাৰো মই নিরাময়ের বাবে চেষ্টা করিম। জিলা উপায়ুক্তকো মই কৈছো যাতে রিলিফত কোনো কব গলে কোনো ধরনের কম্প্রোমাইজ করা নহয়। যি ধরনে যাক রিলিফ দিয়ার প্রয়োজন আমি যাতে তেনেকে রিলিফ দি থাকো। আৰু অকণমান পানিটো সামৰিলে আমাৰ আজিকালি নতুন জিঅ' টিউব আছে, জিঅ' টিউবেৰে আমি যিটো অঞ্চল যিটো ভাঙি গল, ভাঙি যাওয়া টুকুরা মেরামতি করার বাবে আমি চেষ্টা করিম, যাতে মানুষখিনি বহুদিন পানির মাজত থাকিব নালাগে। মই এটা যাওতে কাজিরঙাও চাই যাম, মিহিমুখ আদি সম্পূর্ণ অঞ্চল জলনিমগ্ন হয়ে পড়ছে। কাজিরঙাত ইমান পানি হওয়া নাছিল, তথাপিতো ট্রেফিক মুভমেন্ট আদি কন্ট্রোল করা হয়েছে যাতে কোনো জন্তু দুর্ঘটনাগ্রস্ত হব নোৱাৰে। আৰু যোৱা কালিৰ পৰা আমাৰ বন বিভাগৰ গোটেই বিষয়াসকল ইয়াত আছে, আৰু এটা বেটেলিয়নো আমি ইয়ালৈকে কালিৰ পৰা আহিব দিছোঁ যাতে এইকেইদিন সিঁচৰিত হৈ থকা বন্য জন্তুখিনি প্ৰতিপালন কৰিব পৰা যায়। বহুত চালচা মথাউৰি ছিঙাৰ সম্ভাৱনা এতিয়াও আছে। আজি আমাৰ কলিয়াবৰৰ হাতীমূৰাত মথাউৰি ছিঙিছে, বুঢ়াদিহিং নদীত তিনিচুকীয়াত এটা মথাউৰি ছিঙিছে, মাজুলীত এটা মথাউৰি ছিঙিছে, বিশ্বনাথ জিলাতো কৃষি বান এটা ছিঙিছে। এতিয়ালৈকে মোৰ হাতত থকা খবৰ মতে এইকেইটা, আৰু যদি কিবা মই ইয়াত থকাৰ সময়ত কিবা হৈছে নাই হোৱা এইটো মই অলপ পিছত গম পাম। কিন্তু বৰ্তমানলৈকে বুঢ়ীদিহিঙৰ মথাউৰিটো, মাজুলীৰ মথাউৰি, বংকোৱাল আৰু হাতীমূৰা আৰু বিশ্বনাথত এটা সৰু কৃষি বান, এইকেইটা ভঙাৰ খবৰ আমালৈকে আছে। এটা ভাল খবৰ যে ডিব্ৰুগড়ত আজি ডিব্ৰুগড় যোৰহাট দুয়োটাতে ব্ৰহ্মপুত্ৰ বিপদসীমাৰ তললৈকে বৈছে। গতিকে মই ভাবোঁ যে উজনিৰ পৰা এতিয়া নামনিলৈকে পানীখিনি যাবগৈ, আৰু উজনি বা অৰুণাচলত যদি নতুন বৰষুণ নহয় তেতিয়াহ'লে হয়তো আমি এই পৰিস্থিতিৰ পৰা সোনকালে হাত সাৰিব পাৰিম। কিন্তু যদি পাছিঘাট বা অৰুণাচলত নতুন বৰষুণ হয়, উজনিত যদি নতুন বৰষুণ হয়, তেতিয়া সংকট ঘনীভূত হৈ থাকিব। আৰু ভাঙি যোৱা মথাউৰিৰ গাঁওখিনিৰ ক্ষতিটো বেছিকৈ তেওঁলোকে ক্ষতিৰ সন্মুখীন হ'ব। কৃষিভূমি যথেষ্ট ক্ষতি হৈছে, কৃষিভূমি চক পানীটো আঁতৰিলে আমি গম পাম যে কিমান মাটি ক্ষয় ক্ষতি হৈছে। কালি আমাৰ কেবিনেটৰ বৈঠক আছে, মানুহক যাতে আমি কঠীয়া দিব পাৰোঁ, ঘৰবিলাক মেৰামতি কৰিব পাৰোঁ, ৰাস্তা ঘাটবিলাক সোনকালে বনাই দিব পাৰোঁ। গতিকে আমি কালি আলাপ আলোচনা কৰি ল'ম আৰু যাক যেনেকে পাৰো আমি সহায় কৰিম। আজিও আমাৰ গোটেই অসমৰ জিলাসমূহত মন্ত্ৰীসকল আছে, সকলো বিভিন্ন জিলাত গৈছে, বান ক্ষতিগ্ৰস্ত ৰাইজৰ লগতে সকলো আছে। ডিব্ৰুগড় বেছি ক্ষতিগ্ৰস্ত হৈছে, ডিব্ৰুগড় নগৰত এটা বিশেষ সমস্যা আছে। কিন্তু যোৱাকালি গধূলিৰ পৰা আমি ছুইচ গেটখন খুলিব পাৰিছোঁ, পানী লাহে লাহে ব্ৰহ্মপুত্ৰৰ ফালে গৈছে। যদি নতুনকৈ ব্ৰহ্মপুত্ৰ উফন্দি নুঠে তেতিয়াহ'লে মই ভাবোঁ যে ডিব্ৰুগড়ৰ চহৰৰ পানীখিনি কালি বা পৰহিৰ ভিতৰত নোহোৱা হ'ব। ইয়াৰ মাজত ময়ো এদিন ডিব্ৰুগড়লৈকে যাম, খা খবৰ ল'ম। তেওঁলোকে কৈছে যি লাগে তাকে, সহায় কাৰণে যি লাগে আমি কৰিম বুলি কৈ থৈছে। গতিকে এই মুহূৰ্তততো আমাৰ আগে পিছে যিমান ক্ষতিগ্ৰস্ত হয় তাৰ তুলনাত এতিয়ালৈকে ক্ষতিগ্ৰস্ত ইমান হোৱা নাই, আমি চম্ভালিব পাৰিম। কিন্তু যদি ক্ষতি বেছি হয় তেতিয়াহ'লে কেন্দ্ৰৰ আমি সহায় ল'ব লাগিব। স্যার ডেৰগাঁওকে ধৰি বিভিন্ন প্ৰান্তত আমি দেখিছোঁ যে বানত উটি গৈছে, খালি এজন ঢুকাইছে, এজন ঢুকাইছে। বানপানীত যেতিয়া পানী সোমাই আহে তেতিয়া জলমগ্ন হৈ কিছু মৃত্যু হয়। ধেমাজিতো দুজনৰ মৃত্যু হৈছে, সৰু পথাৰতো তিনিজনৰ মৃত্যু হৈছে, তেনেকুৱা দুখজনক খবৰ আহি আছে। অলপমান আমি সজাগ সচেতনতা তেনেকে আমি নিজক বচাব চেষ্টা কৰিব লাগিব দুর্যোগৰ মুহূর্তত।